মেচুকাত সন্ধানহীন অসমৰ 13 জন দুখন ইন’ভ বাহন লৈ মেচুকালৈ গৈছিল 13 জন লোক বুধবাৰে সন্ধিয়া ইন’ভ ভাড়া কৰি গৈছিল মেচুকালৈ শুকুৰবাৰৰ পৰাই পৰিয়ালৰ সৈতে সংযোগ বিচ্ছিন্ন আটাইৰে ডিব্ৰুগড়ৰ মিলন নগৰৰ অৰিন্দম দত্তই ভাড়ালৈ লৈছিল বাহন দুখন মেঘালী ট্ৰেভেলছৰ পৰা ভাড়া লৈছিল ইন’ভ ক্ৰিষ্টা দুখন দুই ড্ৰাইভাৰ সহ 11 গৰাকী গৈছিল অৰুণাচলৰ মেচুকালৈ অৰিন্দম দত্তই নিজেই চলাইছিল এখন ইন’ভ সন্ধানহীন শিৱসাগৰৰ নিতাপুখুৰীৰ ভৰত খনিকৰ যোৰহাটৰ নীলাক্ষী বৰা ডিব্ৰুগড়ৰ জয়া ডিব্ৰুগড়ৰ থানা চাৰিআলিৰ পংকজ চাইনী সুকন্যা নেওগ পংকজ আৰু সুকন্যাৰ নৱবিবাহিত দম্পতী ৰহস্যজনক ঘটনাই মুহূৰ্তত সন্মুখলৈ আহিছে অৰুণাচলৰ মেচুকাত সন্ধানহীন হৈ আছে অসমৰ 13 জনকৈ লোক দুখন ইন’ভ বাহন লৈ মেচুকালৈ গৈছিল 13 জন লোক বুধবাৰে সন্ধিয়া ইন’ভ ভাড়া কৰি গৈছিল মেচুকালৈ আৰু শুকুৰবাৰৰ পৰাই পৰিয়ালৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে আটাইকেইজনৰে ডিব্ৰুগড়ৰ মিলন নগৰৰ অৰিন্দম দত্তই ভাড়ালৈ লৈছিল দুখন ইন’ভ ক্ৰিষ্টা দুই ড্ৰাইভাৰসহ 11 গৰাকী গৈছিল অৰুণাচলৰ মেচুকালৈ অৰিন্দম দত্তই নিজেই চলাইছিল এখন ইন’ভ বাহন সন্ধানহীন হৈ আছে শিৱসাগৰৰ নিতাইপুখুৰীৰ ভৰত খনিকৰ যোৰহাটৰ নীলাক্ষী বৰা ডিব্ৰুগড়ৰ জয়া ডিব্ৰুগড়ৰ থানা চাৰিআলিৰ পংকজ চাইনী সুকন্যা নেওগ পংকজ আৰু এক নৱবিবাহিত দম্পতি আমি ডিব্ৰুগড়ৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম এটা অতি ৰহস্যজনক ঘটনা যে অৰুণাচলৰ সৌন্দৰ্য উপভোগ কৰিবৰ বাবে মেচুকালৈ গৈছিল কিন্তু তাৰ পিছৰ পৰা সন্ধানহীন 13 গৰাকীকৈ লোকৰ কি ৰহস্য থাকিব পাৰে ইয়াত কি ধৰণৰ তথ্য লাভ কৰা হৈছে হয় জয়ন্ত এই এই ঘটনাটো বুধবাৰে আচলতে সন্ধিয়ালৈ বুধবাৰে সন্ধিয়ালৈ এখিনি ইয়াং আচলতে ল'ৰা ছোৱালী আৰু মানে বিবাহিতও আছিলে তাতে তেওঁলোকে এই যিটো অৰিন্দম দত্ত যিজন অৰিন্দম দত্তৰ মেঘালী ট্ৰেভেলছ বুলি এটা ট্ৰেভেল এজেঞ্চি আছে তাৰ পৰা দুখন ইন’ভ ভাড়ালৈ লৈছিলে আৰু এই অৰিন্দম দত্তৰ এই ভাড়ালৈ লোৱা ট্ৰেভেলাৰ কেইখনতে এই 11 জনকৈ যুৱক যুৱতী মেচুকালৈ ৰাওনা হৈছিলে বুধবাৰে সন্ধিয়া প্ৰায় 6:30 বজাত আমি পোৱা তথ্য অনুসৰি আৰু তেওঁলোকে তালৈ গৈ বিভিন্ন নৈসৰ্গিক যি সৌন্দৰ্য এই শীতকালত অৰুণাচলৰ মেচুকা অঞ্চলত বা অৰুণাচলৰ বিভিন্ন প্ৰান্তত হয় সেয়া চাবলৈ উপভোগ কৰিবলৈ গৈছিলে তাৰ পাছতে তেওঁলোকৰ লগত পৰিয়ালৰ লোকৰ যোগাযোগ হৈ আছিলে আৰু মুঠ 11 জন লোক আচলতে দুইখন ইন’ভ ক্ৰিষ্টাত আছিলে বুলি জানিব পৰা গৈছে তাৰে এখন ইন’ভাৰ নাম্বাৰ এটা আহিছে এছ যিখন অৰিন্দম দত্তৰ যিখন ইন’ভ আছিলে সেইখন AS06V1713 এই নাম্বাৰ এখন ইন’ভ আছিলে আৰু ইখনৰ নাম্বাৰ বৰ্তমানে উঠাব নাই এই দুয়োখন ইন’ভালৈ তেওঁলোক গৈছিলে আৰু যোৱাৰ পাছতে তেওঁলোকৰ পৰিয়ালৰ লগত আৰু আন লোকসকলৰ লগত যোগাযোগ চলি আছিলে অৰিন্দম দত্তৰ লগতো তেওঁৰ পত্নীয়ে যোগাযোগ কৰি আছিলে কিন্তু কালি কোনোবা এটা সময়ৰ পৰা কালি দিনৰ ভাগৰ কোনোবা এটা সময়ৰ পৰা তেওঁলোকৰ যোগাযোগটো নোহোৱা হ'ল আৰু এই যোগাযোগ নোহোৱাৰ পাছতেই এই ঘটনাটো আচলতে এই তেওঁলোকৰ সন্ধান নোহোৱা অৱস্থা এটাৰ সৃষ্টি হ'ল যাক লৈ অলপ উৎকণ্ঠাৰ সৃষ্টি হৈছে আৰু ক'ব লাগিব যে অৰুণাচলত শেহতীয়াকৈ 16 তাৰিখে 16 ডিচেম্বৰত ডাৱৰ বিস্ফোৰণ হৈছিলে তাৰ পাছৰ পৰাই অৰুণাচলৰ মেচুকা ইত্যাদি বিভিন্ন অঞ্চলত বিদ্যুতৰ যোগান আৰু ইণ্টাৰনেটৰ কানেক্টিভিটিটো শেষ হৈ গৈছিলে নোহোৱা হৈ গৈছিলে যিহেতু মোবাইলসমূহ লৈ যোৱা হয় মোবাইলসমূহ অলপ সময়ৰ চাৰ্জৰ পাছত নোহোৱা হোৱাৰ পাছতে আচলতে লোকসকলৰ মোবাইল অফ হৈ যোৱাটো স্বাভাৱিক কথা এইদৰে যে মোবাইলৰ যোগাযোগ বিচ্ছিন্ন হৈ গ'ল তেতিয়াৰ পৰাই আচলতে লোকসকল সন্ধানহীন হৈ থকাৰ এই এই গোটেই ইন’ভা বাহনখনৰ সৈতে বা যিসকল গৈছিলে তেওঁলোকৰ যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই বিভিন্নজনে আচলতে ট্ৰাই কৰিছে মোবাইলৰ আৰু লোকেশ্যন বা যথেষ্ট আপ মেচুকা অঞ্চলৰ আপ আৰু ডাউন দুটা ষ্ট্ৰীম আছে সেই আপ অঞ্চলত হয়তো কোনোবা যদি যায়গৈ তাত নেটৱৰ্ক থাকিলেও আচলতে কাৰেণ্ট নাথাকে থাকিলেও কিন্তু তাত নেটৱৰ্ক পোৱা নাযায় আৰু তেনেধৰণৰ স্থিতিৰ মাজতে এইসমূহ লোকৰ পৰিয়ালেও যোগাযোগ কৰিছে অৰুণাচলৰ আৰক্ষী প্ৰশাসন তেওঁলোকৰ লগত আৰু এই যোগাযোগৰ সময়ছোৱাত তেওঁলোকে অৰুণাচলৰ পৰা যি প্ৰত্যুত্তৰ আহিছে তেনেধৰণৰ কোনো তথ্য বা তেনেধৰণৰ কোনো সন্ধান লাভ কৰা নাই গাড়ী দুখন তাৰ পৰা ওলাই যোৱা বুলি খবৰ এটা পাইছিলে মেচুকাৰ পৰা কালি সন্ধিয়ালৈ কিন্তু সেই গাড়ী আহি আচলতে পথৰ দুৰৱস্থা আছে লেণ্ডশ্লাইডিং বহুত ঠাইত হৈ থাকে এইবোৰ কাৰণতো হয়তো তেওঁলোক ক'ৰবাত আবদ্ধ হৈ থাকিব পাৰে তেওঁলোকৰ সন্ধানটো পোৱা নাই আৰু এই গোটেই গাড়ীকেইখনৰ লগত গেট পাছত যিসমূহ নাম পোৱা যায় সেই নামসমূহৰ ভিতৰত পোৱা গৈছে ভৰত খনিকৰ তেওঁ নিতাইপুখুৰী শিৱসাগৰৰ বুলি জানিব পৰা গৈছে নীলাক্ষী বৰা বুলি নাম এটা পোৱা গৈছে সেয়া যোৰহাটৰ বুলি জানিব পৰা গৈছে সুকন্যা নেওগ বৰবৰুৱাত আচলতে নিজা ঘৰ কিন্তু দুলীয়াজানত কৰ্মৰত অভিযন্তা তেওঁ এগৰাকী তেওঁ ডিব্ৰুগড়ৰ থানা চাৰিআলিত পংকজ চাইনীৰ সৈতে বিয়া হৈছে আৰু পংকজ চাইনীৰ সৈতে হাজবেণ্ড পংকজ চাইনীৰ সৈতে তেওঁ লগত গৈছে তালৈ মেচুকালৈ
আৰু আৰু কৰ্মসূত্ৰে দুলীয়াজনৰ আচলতে কৰ্মৰত অভিযন্তা আছিলে এই সুকন্যানেও। এই গোটেই প্ৰসংগটো যেতিয়া তেওঁলোক সন্ধানৰ তেওঁলোকৰ সন্ধান বিচ্ছিন্ন বা যোগাযোগ বিচ্ছিন্ন হৈছে, তাৰ পাছতে উৎকণ্ঠাই বিৰাজ কৰিছে প্ৰত্যেকটা পৰিয়ালৰ ওচৰত আৰু বিভিন্নজনে বিভিন্ন ধৰণে চৰ্চত তেওঁলোকৰ খবৰ লগাইছে। ইভেন অৰুণাচলৰ ডি চি ডেপুটি কমিশ্যনাৰ যি এছ পি আছে বা বিভিন্ন ঠাইৰ তেওঁলোকৰ প্ৰশাসনিক বিষয়া আছে, তাৰ লগতো সাংবাদিকসকলেও যোগাযোগ কৰিছে। তেওঁলোকে তেনেধৰণৰ বা কিবা তেওঁলোকে কোন হোটেলত আছিল তেনেকুৱা ধৰণৰ কিবা তথ্য লাভ কৰা হৈছে, আপুনি কেইবাটাও কথা উল্লেখ কৰিলে, কেইবাটাও দিশ থাকিব পাৰে, তাত মোবাইল কানেক্টিভিটি বা নেটৱৰ্ক ইছ্যু থাকিব পাৰে, ঠিক তেনেদৰে তাত ভূমিস্খলনৰ ঘটনা হ'ব পাৰে, তাতেও আবদ্ধ হৈ থাকিব পাৰে, কিন্তু কোন হোটেলত তেওঁলোক আছিল যিহেতু অৰুণাচল প্ৰশাসনৰ সৈতে ঘনে ঘনে যোগাযোগ কৰা হৈছে, সেই সন্দৰ্ভত কিবা তথ্য আহিছে? হয়, আমি আমি যি পৰিয়ালসমূহৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছোঁ, যিসমূহ পৰিয়ালৰ লোক ইয়াৰ পৰা গৈছিলে তেওঁলোকৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু তেওঁলোকে জনাইছে তেওঁলোকৰ ওচৰত নিৰ্দিষ্ট যিকেইখন ৰিজৰ্ট বা হোটেলত তেওঁলোক থাকিবলৈ লৈছে, কাৰণ তাত সীমিত সংখ্যক হোটেল বা ৰেষ্টুৰেণ্ট বা এনেধৰণৰ ব্যৱস্থা আছে থকাৰ। সেই হোটেলসমূহৰ পৰা তেওঁলোক চেক ইন কৰি চেক আউট কৰাৰ ব্যৱস্থাবোৰ গম পোৱা গৈছে। তাৰপিছতে অৱশ্যে কিন্তু সেই একেই কথা, তেওঁলোকৰো কানেক্টিভিটি নাই, যোগাযোগ নাই, যিহেতু ইণ্টাৰনেট নাই। আজি পুৱা 10 বজাৰ পৰা দুঘণ্টা সময়ৰ বাবে মেচুকা অঞ্চলত নেট আৰু ইণ্টাৰনেট আৰু বোধ হয় কাৰেণ্টৰ সুবিধা হোৱাৰ সম্ভাৱনা আছে বুলি খবৰ পোৱা গৈছে, কিন্তু এইটো চিয়'ৰ এণ্ড চাৰ্টেন বুলি ক'ব নোৱাৰি তেওঁলোকৰ তাৰ পৰা ইনফৰ্মেশ্যন, যিহেতু অৰুণাচলৰ লগত সেই অঞ্চলৰ লগত যোগাযোগৰ ডিব্ৰুগড় বা অসমৰ পৰাও যথেষ্ট অসুবিধা হৈছে। এইখিনি সময়ত প্ৰশাসনিক বিষয়াসকলক যোগাযোগ কৰিবলৈও অসুবিধা হৈছে, নেটৱৰ্ক নথকাৰ বাবে, কাৰেণ্ট নথকাৰ বাবে এইখিনি সময়ত আগতে। কিন্তু এটা কথা ক'ব লাগিব, অৰিন্দম দত্তৰ পত্নী আমাক শেহতীয়াকৈ মই ফোন যোগে যোগাযোগ কৰোঁতে তেওঁ কৈছে, ডিব্ৰুগড় মিলন নগৰ অৰিন্দম দত্তৰ পত্নীয়ে কৈছে যে এনেকুৱা ঘটনা তেওঁলোকত যোগাযোগ বিচ্ছিন্ন হোৱা ৱাইফে কৈছে যে আগতেও পূৰ্বতেও হৈছে, তেওঁ অৰুণাচললৈ গ'লে দুদিন তিনিদিনলৈকে তেওঁলোকৰ লগত যোগাযোগ বিচ্ছিন্ন হৈ পৰে। এতিয়া এই ঘটনাটো বহু কেইবাটাও পৰিয়ালৰ লোক গৈছিলে বাবে উৎকণ্ঠাত আছে, যথেষ্ট যোগাযোগ বিচ্ছিন্ন হোৱাৰ পাছতে তেওঁলোকৰ আচলতে এক হাহাকাৰ পৰিস্থিতি এটা সৃষ্টি হোৱাটো স্বাভাৱিক। অৱশ্যে পৰৱৰ্তী সময়ত ওলাই পৰিব প্ৰকৃততে ঘটনাটো কি, বোধহয় তেওঁলোকে উভতি আহোঁতেও ক'ৰবাত ৰৈ যাব লগা হ'ব, নিশা কটাব লগা হ'ব পাৰে, এনেধৰণৰ আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি দৃষ্টি ৰাখক সমগ্ৰ বিষয়টোৰ ওপৰত, স্বাভাৱিকতে উৎকণ্ঠিত হোৱাৰে খবৰ এয়া, কাৰণ বহুকেইটা পৰিয়াল একলগ হৈ মেচুকালৈ গৈছিল, মেচুকাৰ যি অনন্য সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবৰ বাবে বহু লোকে যায় অৰুণাচললৈ, পৰ্যটনৰ এক অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু অৰুণাচলৰ মেচুকা, আৰু এই মেচুকালৈ গৈছিল কেইবাটাও পৰিয়াল একলগ হৈ। গতিকে মোবাইল নেটৱৰ্কৰ কিছু ইছ্যু থাকিব পাৰে, বিদ্যুৎ সংযোগ ব্যাহত হ'ব পাৰে, এইখিনি কথা ইতিমধ্যে আমাক জনাইছে আমাৰ সাংবাদিক জেচি মাহমেদে, আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যে হানি বিঘিনি নোহোৱাকৈ তেওঁলোক ঘৰলৈ উভতি আহক, তেওঁলোক সুৰক্ষিত হৈ থাকক, এই কামনা এই মুহূৰ্তত সকলোৱে কৰিছে। আমি গুড মৰ্ণিং 18ত খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।